রাজনীতির আলেখ লেখলে মই পাপৰি আপোনালোকক স্বাগতম জনাইছো। রাজনীতির আলেখ লেখ মানে হৈছে যেহেতু নির্বাচন আহি আছে, লোকসভা নির্বাচন, প্রার্থী সকল ব্যস্ত হয়ে আছে, সকলো ব্যস্ত, ইতিমধ্যে প্রচার অভিযান তুঙ্গত উঠিছে, মনোনয়ন পত্র দাখিলৰ আৰম্ভ হৈ গৈছে। গতিকে মুঠৰ ওপৰত কোৱাই হয় যে যিয়ে হোক, সেয়া লোকসভায় হোক বা বিধানসভায় হোক, মুঠৰ ওপৰত নির্বাচন মানে এক উৎসব, উৎসব হিচাপে লব লাগে। রাইজৰ ওচৰলৈ যাম, রাইজৰ কথা শুনিম, সেই সকল লোকের কথা শুনিম যিসকলে ভোট কিন্তু দিব, তেওঁলোকে ভোট নিদিয়াকে নাথাকে, আর তেওঁলোকে তেওঁলোকৰ বিবেক বুদ্ধিৰে ভোট দিব। সৰু সৰু কিছু লোক যিসকলে খাটি খাই আছে, আজি তেওঁলোকৰ ওচৰলৈ যাওঁ আহক, তেওঁলোকৰ মনৰ কথা আমি লওঁ আৰু আপোনালোকক আমি জনাই যাম। এনেধৰণে আমি বহু ঠাইলৈ যাম, চাই থাকক আমাৰ এই বিশেষ অনুষ্ঠান। মই একাপ চাহ খাম বাৰু আপোনাৰপৰা। আচ্ছা, এতিয়া কথা হৈছে বাইদেউ, যিহেতু নিৰ্বাচন আহি আছে, আপুনি গম পাইছে চাৰিওফালে এতিয়া খালি নিৰ্বাচনৰ খবৰে ওলাই আছে, আপুনি কিন্তু আপোনাৰ কামেই কৰি আছে, বেলেগ একো তেনেকুৱা ধৰণৰ নাই, আপুনি ব্যস্ত হৈ আছে। এতিয়া কথা হৈছে যে নিৰ্বাচন অহা মানে আমাৰ মানুহখিনি ব্যস্ততা বাঢ়ি যায়, আমি ভোট দিবলৈ যাব লগা হয়, ভোটটো দিবই লাগিব, নিদিলেও নহয়, ভোট দিব যাবনে? ভোট দিব যাব লাগিব, ভোটটো কেনে দিলে হ'ব, আমাৰ নিজ স্বাধীনটোৱে ভোটটোৱে, সেইকাৰণে ভোটটো দিব লাগিব। কি কি আশা করে আসলে, আর আশা করাবোৰ পাইছে নে আপনাদের? আশা মানে কি, আমার গরিবর কি আশা আর, এটা ধরো এটা আমার কি লাগে, আপনার হয়তো রাস্তা ঘাট, আপনার হয়তো দলং যাত এলাখানে লাগে, আর বেলেগ আর কি ব্যবসায়ের কারণে বা দলং যিকোনো মানুহে নহোক, সৰু সুৰা হোক, খালি ব্যবসায়টো চলি গেলে সেয়ে। মুঠৰ ওপৰত আপুনি নিজৰ ভৰিত নিজে থিয় হৈ আছে, কাম কৰি আছে, চৰকাৰে মুঠতে রাস্তা ঘাট দলং ভালকে নিজৰ গাঁওখন দিলে আপোনালোকে সুখী, সেইটোৱে লাগে, আর বেলেগ একো নাই। সৰু সৰু মানুহবিলাক চলবা পাৰা, ধৰক এতিয়া সৰু সৰু যিটো ফুটপাথত দোকানবিলাক আছে, এইবিলাক চৰকাৰে তোলাই দিছে, এইবিলাক তোলাই দিব এনেকৈ, হয়তো সৰু সৰু দোকানবিলাক ভালকৈ ৰাখিব লাগে বা সৰু সৰু মানুহবিলাক চলাৰ কাৰণে সুবিধা কৰি দিব লাগে, সেইটো মুঠতে সেয়াই বিচাৰে আপোনালোকে। আৰু নিৰ্বাচন লোকসভাই হওক বা বিধানসভাই হওক, নিৰ্বাচনৰ নিজৰ এটা কথা থাকে, আৰু প্ৰত্যেকগৰাকী ভোটাৰে এটাই কথা কয় যে আমি ভোট দিমেই, কিন্তু আমি এইখিনি বিচাৰিছোঁ আৰু এইখিনি আমি পাব লাগিব, আমি নিজে কৰি খাই আছোঁ, বহু বিশেষ এটা আমাৰ সপোন নাই। যিয়ে নহওক, বাইদেউ চাহকাপ বনাই আছে আৰু বাইদেউৰ ওচৰত গ্ৰাহক বহুত আছে, এবাৰ আমি থাকোঁতে তেওঁলোককো সোধোঁ, আহি আছে নিৰ্বাচন, আমি সাজু হৈ আছোঁ ভোট দিবলৈ, মোৰ ঘৰ শোণিতপুৰ সমষ্টিত, আৰু চাইছোঁ এবাৰ নিৰ্বাচনৰ বতৰটো, কিন্তু যিমানখিনি আশা হয় ইমানখিনি হোৱা নাই। আমাক এনেকুৱা কিছুমান নেতা লাগে যিবিলাক নেতাই সংসদত তীব্র ভাষাৰে যুঁজ দিব, তীব্র ভাষাৰে যুঁজ দিয়া সংসদত মাত মতা এনেকুৱা বিধায়ক মানে সাংসদবিলাক লাগে, আৰু সেনেকুৱা সাংসদ হ'লে আমাৰ অসমৰ উন্নতি হ'ব। আৰু দেখিছে চৰকাৰে কি কৰিছে কি নাই কৰা, এতিয়া খাটি খোৱা লোকবিলাকক এটা মানে চলিবলৈ উপায় নাইকিয়া হৈছে, কোনো বেপাৰ বাণিজ্য চলাবলৈ উপায় নাইকিয়া হৈছে, এতিয়া আমাৰ লিখা নিবনুৱা ল'ৰাবিলাকে চলিব টান হৈ গৈছে। সেয়ে আশা কৰোঁ যে সাংসদত মাত মাতি অসমৰ যে উন্নতি কেনেকৈ হয়, উন্নতিৰ কাৰণে বলিষ্ঠ কণ্ঠত মাত মাতিব পৰা সাংসদসকলক পঠিয়াব লাগে। বঢ়িয়া, সঁচাকৈ সঁচাকৈ খুব সুন্দৰ কথা তেওঁ কৈছে যে বলিষ্ঠ কণ্ঠ থকা সাংসদসকলক আমি নিৰ্বাচন কৰিব লাগে, গতিকে নিশ্চিতভাৱে আপোনালোকে বিবেক বুদ্ধিৰে ভোট দিব। বিবেক দল নহয়, আমি মানুহ চাই ভোট দিম, মানে সংসদত যোনে দবদবাব, সংসদৰ যোনে মাত মাতিব, অসমীয়া হৈ যোনে মাত মাতিব, তাৰ লগত আমি থাকিম, দল কথা নাই, কংগ্ৰেছ বিজেপিৰ কথা নাই, সংসদত মাত মাতিব পৰা এজন ব্যক্তিক আজি কংগ্ৰেছৰ হ'ব পাৰে বা বিজেপিৰ হ'ব পাৰে কথা নাই, কিন্তু সংসদত মাত মাতিব পৰা বিবেক ভোট দিম, বিবেক ভোট দিম। আপুনি কিবা কওক? পোনপ্ৰথমে মই সকলোকে হোলীৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। নিৰ্বাচন যিহেতু আহিলে, আমি যিহেতু নাগৰিক হয়, আমাৰ প্ৰথম অধিকাৰ হ'ল ভোটদান, গতিকে আমি ভোটদান সকলোৱে কৰিব লাগিব। ৰাইজকো অনুৰোধ জনাইছোঁ, আপোনালোকে সকলোৱে যাতে যোগ্য প্ৰতিনিধি নিৰ্বাচিত কৰে, সংসদলৈ পঠায়, যিয়ে আমাৰ অসমৰ পৰা সুন্দৰকৈ প্ৰতিনিধিত্ব কৰিব পাৰে। আমি বিগত সময়ছোৱাত দেখিছোঁ, আমি ইমান বছৰ স্বাধীনতাৰ পিছতে আমি বহুত ৰাজনৈতিক নেতা পালি নেতা লগ পালোঁ, বিভিন্ন ধৰণৰ আমাৰ অসমত বিধায়ক হওক বা সংসদত আমি এম পি কেণ্ডিডেট লগ পালোঁ, আমাৰ অসমৰ পৰা তেনেকুৱা মাত মতা আমি কম সংখ্যক দেখিছোঁ। আমি আগতে পুৰণা আগতে আমি যেনে নাম শুনিছোঁ হেম বৰুৱা ছাৰ, আমি হেম বৰুৱা ছাৰ এজন বলিষ্ঠ সাংসদ আছিল আমাৰ অসমৰ, সকলোৱে জানে, আৰু তেনেকৈ আমি সাংসদ বিচাৰোঁ অসমৰ পৰা। আৰু বৰ্তমান সময়ত আমি এজন প্ৰতিনিধি, মই নাম মেনশ্যন কৰিব ইচ্ছা নাছিল, কৈছোঁ গৌৰৱ গগৈ ডাঙৰীয়া, তেওঁৰ যিটো যি কণ্ঠ
সেই কণ্ঠ আমি একদম বলিষ্ঠ কণ্ঠ পাইছোঁ আৰু তেনেকুৱা আমি এজন সাংসদ প্ৰতিজন সাংসদ আমি তেনেকুৱা বিচাৰোঁ আৰু আমি বিগত সময়ছোৱাত নেতাবিলাকক আমি তেওঁলোক বাহিৰত থকাই আমি দেখা পাওঁ তেওঁলোক নিৰ্বাচন যেতিয়া আহে তেওঁলোক তেতিয়া ৰাইজৰ মাজত আহে আমি যি পাঁচ বছৰ সময় এই পাঁচ বছৰ সময় তেওঁলোক জনসাধাৰণৰ প্ৰতিনিধি যিহেতু তেওঁলোকক আমি জনসাধাৰণৰ মাজত থকাটো আমি বিচাৰোঁ আৰু আমি উন্নয়ন বুলি ক'লে আমি এখন চৰকাৰ বা এজন সাংসদে যিকোনো সমস্যা ৰাইজৰ কেতিয়াও সমাধান কৰিব নোৱাৰে এইটো অসম্ভৱ কথা তেওঁলোকে যিখিনি কৰিব পাৰে সেইখিনিয়ে কৰিব আৰু আমি ব্যক্তিগত স্বাৰ্থ কেতিয়াও নিবিচাৰোঁ সামূহিক কল্যাণ হোৱাটো বিচাৰোঁ যিখিনি আমাৰ সামূহিক কাম ৰাস্তা ঘাট দলং বা ধৰ দুখীয়াৰ যিবিলাক আঁচনি সেইবিলাক আমি সুচাৰুৰূপে পৰিচালিত হোৱাটো আমি বিচাৰোঁ সেইখিনি আমি আশা কৰিছোঁ নিশ্চয় ধন্যবাদ ধন্যবাদ আপোনাক দুয়োগৰাকীকে ধন্যবাদ জনাইছোঁ বাইদেউ আপুনি চাহ বনাওক মই অলপ পাছত আহি আছোঁ এনেধৰণে আমি আগবাঢ়ি যাম আমি সৰু সৰু যিসকল মানুহে সৰু সৰু ব্যৱসায় কৰি তেওঁলোকে পেট পৰ্বতাইছে তেওঁলোকে চলি আছে আজি আমি তেওঁলোকৰ সৈতে কথা পাতিম তেওঁলোকে কি বিচাৰে তেওঁলোকে কেনেকুৱা ধৰণৰ কণ্ঠ বিচাৰে তেওঁলোকে ইতিমধ্যে কৈছে যে আমি বলিষ্ঠ কণ্ঠ বিচাৰোঁ আমি দল নহয় আমি কোনো পাৰ্টি নহয় আমি প্ৰাৰ্থীক চাই এইবাৰ ভোটদান কৰিম যাতে সদনত গৈ তেওঁলোকে বলিষ্ঠ কণ্ঠেৰে আমাৰ যিখিনি সমস্যা সেই সমস্যাখিনি দেখুৱাব পাৰে বহু আছে আমি সৰু সৰু কিছু দোকানৰ ওচৰলৈ আহিছোঁ তেওঁলোকে আমি তাত এখন সৰু ৰেষ্টুৰেণ্ট দেখিছোঁ এবাৰ আমি তাৰ পৰা আহোঁগে বলক মই কেইজনমান যুৱকক দেখিছোঁ যুৱ ভোটাৰৰ প্ৰাধান্য আছে গতিকে আমি তেওঁলোকৰ ওচৰলৈ এবাৰ যাওঁ আহক হাই ভাত চলি আছে ক'ত তোমালোকে হোষ্টেলত থাকা নেকি নহয় হোষ্টেলত নহয় আমি এনেই ফুৰিব আহিছোঁ কামত আহিছোঁ ক'ৰ পৰা আহিছা যোৰহাট যোৰহাটৰ পৰা আহিছা আটাইকেইগৰাকী যোৰহাটৰ হয় হয় আটাইকেইজন যোৰহাটৰ কি পঢ়ি আছা মই আপোনাৰ বিএছচি আইটি কৰি আছোঁ এবাৰ লাষ্ট চেম আৰু তুমি কি নাম মই প্ৰাণদীপ দাস আচ্ছা মই তোমাৰ নামটোৱে নুসুধিলোঁ শশাংক কিশোৰ দত্ত প্ৰাণদীপ দাস প্ৰাণদীপ দাস একেলগে আহিছা একেলগে আহিছোঁ তোমাৰ নামটো কি অংকুৰজ্যোতি কলিতা আচ্ছা মই গোটেইকেইজনৰ পৰিচয়টোৱে লৈ লৈছোঁ যোৰহাটৰ পৰা আহিছা কি নাম মাধুৰ্য বৰা ৰন্ধা হাজৰিকা আচ্ছা মই আহিছোঁ এইবাবে যে তোমালোকে জানা সকলোৱে অৱগত লোকসভা নিৰ্বাচন আহি আছে আজি আমি লক্ষীমপুৰত প্ৰদান বৰুৱাই আজি মনোনয়ন পত্ৰ দাখিল কৰিছে ইফালে সৰ্বানন্দ সোণোৱালে ডিব্ৰুগড়ত মনোনয়ন পত্ৰ দাখিল কৰিছে এটা বৰ্তমান যিখিনি পৰিৱেশ সৃষ্টি হৈছে সেয়া সম্পূৰ্ণৰূপে নিৰ্বাচনৰ বতৰ গতিকে এতিয়া বিশেষকৈ প্ৰাধান্য দিয়া হৈছে আমি যদি চাওঁ এই চৰকাৰখনে বিশেষকৈ ইয়াং জেনেৰেশ্যনক যুৱ প্ৰজন্মক যথেষ্টখিনি গুৰুত্ব দিছে তোমালোকে ভোট দিবানে এইবাৰ প্ৰথমবাৰ নেকি কৰ্তব্য হয় কিয়নো আমাৰ যিটো দেশ বা সমাজৰ যিটো আমাৰ উন্নয়ন ব্যৱস্থা আমাৰ গোটেই আপোনাৰ আমি যাক ভোট জয়যুক্ত কৰিম তাৰ ওপৰত নিৰ্ভৰ কৰে গতিকে আমি এজন সবল বা এজন নেতা মানে আমি কৰিব লাগিব তাৰ জৰিয়তে আমাৰ সমাজখনৰ কল্যাণ হয় তোমালোকৰ যোৰহাট বুলি ক'লে এবাৰ দেখিবলৈ পোৱা গৈছে তপন গগৈ আৰু গৌৰৱ গগৈ আছে দুগৰাকী গগৈ আছে কিন্তু যেনে ক্ষেত্ৰত গৌৰৱ গগৈ এটা কথা আমি মন কৰিছোঁ তেওঁ ছ'চিয়েল মিডিয়াত যথেষ্ট জনপ্ৰিয় হৈ পৰিছে এটা তেওঁ নিজৰ খুব নিজক এটা বলিষ্ঠ ৰূপত তেওঁ আচলতে দেখুৱাইছে অৱশ্যে তেওঁ মাতো মাতে সংসদত তেওঁ মাতো মাতে এইটো নহয় যে নামাতে আৰু ইফালে আমি যদি তপন গগৈৰ কথা কওঁ তেতিয়াহ'লে তেওঁৰ লগত এটা দল আছে যিয়ে নহওক বাৰু ন তোমালোক যিহেতু নিউ জেনেৰেশ্যন কেনেকুৱা ধৰণে বিচাৰিবা আমাৰ সমস্যাবোৰ সংসদত গৈ উপস্থাপন কৰাটোৱে নিশ্চয় বিচাৰিবা হয় হয় এজন সবল আপোনাৰ নেতা বিচাৰিম ইয়াৰ যিখিনি মানে আমাৰ যিখিনি সমস্যা গৈ পেলাই সদনত ভালদৰে উপস্থাপন কৰিব পাৰে তাকে বিচাৰিম আমি তুমি এবাৰ প্ৰথম ভোট দিবা নেকি হয় হয় প্ৰথম আৰু কথা হৈছে তোমালোকৰ এটাই কথা তুমি কিবা এটা ক'ব বিচাৰিবা নেকি আৰু মন আছে ঠিক আছে আচ্ছা ঠিক আছে এওঁলোক হৈছে নৱপ্ৰজন্মৰ ভোটাৰ গতিকে আমি তেওঁলোকৰ পৰা তেওঁলোকৰ ধাৰণাখিনি জানিলোঁ কোনোবাই এইবাৰ নতুনকৈ ভোট দিব কিন্তু তেওঁলোকে এটা কথা বিচাৰিছে তেওঁলোকৰ এটা কথা বলিষ্ঠ কণ্ঠ লাগে অৰ্থাৎ এইবাৰ বলিষ্ঠ কণ্ঠ লাগে আগবাঢ়িছোঁ চাওঁ গুৱাহাটী মহানগৰী মাথো অকণমান ঠাইলৈহে আমি আহিছোঁ এয়া হেঙেৰাবাৰী অঞ্চল যিহেতু গতিকে এনেকুৱা নহয় যে আমি ইমান বহল পৰিসৰলৈ গৈছোঁ প্ৰথমতে আৰম্ভণি এনেকৈ কৰোঁ গতিকে তেওঁলোকৰ মাজত তেওঁলোকৰ মনত কি আছে চৰকাৰে তেওঁলোকক কি দিছে এতিয়ালৈকে কাৰণ ইমান আঁচনি দিছে ইমান
খিনি তেওঁলোকক সুবিধা দিয়া হৈছে বুলি চৰকাৰে বাৰম্বাৰ ঘোষণা কৰিছে বিৰোধীয়ে নিজৰ মতত অটল আছে তেওঁলোকৰ মতে একোৱেই নাই দিয়া বাৰু যিয়ে নহওক আমি এওঁৰ ওচৰলৈ আহিছোঁ এখন পাণ দোকান তেওঁৰ আৰু পণ্ডিত পাণ ভাণ্ডাৰ বহুদিনীয়া পুৰণা পণ্ডিতজী কিয় কৰে कहाँ से है आप बिहार से बिहार से है तो असम में कितना साल हो गया असम में तो 42 हो गया 42 हो गया असम में तो आपने तो बहुत कुछ देखा होगा बहुत कुछ क्या देखेंगे सरकार बदल रहे हैं आ रहे हैं नए सरकार सब कुछ तो आपके सामने हो रहा है तो डेवलपमेंट आपके सामने हो रहा है डेवलप तो अच्छा ही हुआ है बोलिए डेवलप में तो कमी नहीं है मतलब असम कैसा लगता है असम तो अच्छा लगता है बिहार से ज्यादा डेवलप है बिहार से तो अभी ज्यादा है बिहार से ज्यादा डेवलप है अभी अभी नहीं आगे मिलेगा तो अभी फिलहाल कि आप जानते हैं कि इलेक्शन आ रहा है तो सभी लोग व्यस्त है अभी बिजी है इलेक्शन के लिए आपके हिसाब से क्या है मतलब आप बिहार से आए हो 42 इयर्स आप यहाँ पे हो तो आपको सब कुछ मिल रहा है कोई यहाँ पे कमी नहीं है या फिर कोई मतलब आप ये रोड को ही देख लीजिए आपके सामने से ये रोड है इसका हमने जहाँ देखा है कि थोड़ा टूटा फूटा है एक हॉस्पिटल है तो ये वाला रोड थोड़ा सा चेंज होना नहीं चाहिए चेंज होना चाहिए जहाँ जहाँ वो पानी का सप्लाई लिया है ना वो गड्ढा है उसके लिए पहले तो ठीक ही था अच्छा ही था रोड तो ठीक था अभी टूटा है वो जो गड्ढा खुना है पानी का कनेक्शन लिया है उसके लिए गड्ढा है कनेक्शन लेने के बाद वैसे खान के छोड़ दिया है इसलिए गड्ढा है मतलब आपके हिसाब से यहाँ पे सब कुछ ठीक है ठीक ठीक है ओके पंडित जी थैंक यू एखन हॉस्पिटल आसे दिसपुर हॉस्पिटल और ये समय आसलते प्रथम कथा तो मैं केमेरा पर्सन देखाने अनुरोध करम जो हॉस्पिटल सम्मुखर भाग एया जथेष संख्यक लोक विभिन्न ठाईपे इत थे कि रास्ता तो आसलते भल हर प्रयोजनता आए और पंडित जी सही कथा कैसे चकुर आगते रास्ता बेहतर से गति के निश्चित भावे रास्ता भल कर क्षेत्र गुरुत्व प्रदान कर पथ कि एन हॉस्पिटल आए चिकित्सालय आए जो बहुत ठाईर मानु आए असुविधार सम्मुखीन है जन जान जटर सृष्टि है और विशेषको बटर का যথেষ্ট ইয়াত বোকা পানী আছে যার ফলত যাতায়াতের ক্ষেত্রে যথেষ্টখিনি অসুবিধা হয় এই কথাবোৰ কিন্তু অকমান চকু দিব লাগে আর এবার যেহেতু দুগৰাকী কই মহিলা প্রার্থী যাব ইয়ারপরা অর্থাৎ দুগৰাকী ভিতর এগৰাকী যাব পাৰো আর দুইগৰাকী কিন্তু এতিয়া যেহেতু আমি যদি যুজর কথা কওঁ নির্বাচনী যুজর কথা তেতিয়া হলে দেখিবলৈ পোৱা গৈছে বিজেপি প্রার্থীগৰাকীও বিজুলী কলিতা মেধি যথেষ্ট তেওঁ শক্তিশালী প্রার্থী কারণ তেওঁৰ পিছফালে তেওঁৰ বেকত এটা শক্তিশালী দল আছে গতি তেনে ক্ষেত্ৰত তেওঁ নিশ্চিতভাৱে তেওঁৰ ধৰণে এটা ষ্ট্ৰেটেজিত তেওঁ আগবাঢ়িব ইফালে যদি আমি মীৰা বৰঠাকুৰৰ কথা কওঁ তেওঁ নিজৰ কণ্ঠ আছে তেওঁ বলিষ্ঠ কণ্ঠ গতি সেই কণ্ঠৰে তেওঁ যুক্তি দেখুৱাই তেওঁ ইতিমধ্যে বহুখিনি কথা তেওঁ কৈ আছে গতি তেওঁ মুঠৰ ওপৰত আগবাঢ়িব কিন্তু কথা হৈছে তেওঁলোকে নিৰ্বাচিত হৈ ঠিকেই যাব কিন্তু এই সৰু সৰু সমস্যাবোৰ সৰু বুলি নহয় এই সমস্যাটো ডাঙৰ সমস্যা এখন চিকিৎসালয় ইয়াত আছে আৰু পথৰ অৱস্থা এয়া দুৰৱস্থা আৰু এই পথটোত বহুখিনি মানুহ থাকে কারণ তেওঁলোকে চিকিৎসালয়ৰ সৈতে জড়িত গতিকে ইয়াত যাতায়াতৰ ক্ষেত্ৰত যথেষ্ট সমস্যাৰ সৃষ্টি হৈছে এনেকুৱা কথাবোৰৰ ওপৰত আচলতে তেওঁলোকে গুৰুত্ব প্ৰদান কৰিব লাগে নিৰ্বাচিত যোনে হৈ নাযাওক ইয়া কংগ্ৰেছৰ পাৰ্টিগৰাকী হওক বা বিজেপি পাৰ্টিগৰাকী হওক মুঠৰ ওপৰত এই সমস্যাবোৰ সমাধান হ'ব লাগে আমি সেই পথটো দেখুৱাম ৰাস্তাটো দেখুৱাম আৰু অনুষ্ঠানৰ মাজতে লৈছো এইখিনি চমু বাণিজ্যিক বিৰতি ভারতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল